वेलकम टू एसामिस इलेक्ट्रिकल वर्क। दोस्तों आज एम सी वि बक्स ड्रेसिंग के लगे आहक आम भिडिओ आरम्भ करूँ। यू है एटे एम सी वि बक्स डिपसिशन बक्स भी क्या है। यूक इत जीकटा वेयर लैसूँ एक कटा आर्थिंग वेयर है এইকেইটা গোটেইকেইটা বাছনি কৰি ল'লোঁ। গোটেইকেইটাৰ মাজত এটা হালধীয়া দেখা পাই আছে। এই হালধীয়াটো হ'ল 1.5 mm। এইটো হ'ল আৰ্থিং মেইন। ইয়াত ডিপচিশ্যন বক্স 6 SP হ'ব। এটা গিজাৰৰ 16 ampere হ'ব আৰু এটা 10 mm হ'ব। আর একটা 10 mm হব, দুটা 10 mm, সরি দুটা 10 ampere হব আর তিনটা 6 ampere হব। একটা 63 ampere আইসোলেটর আছে। এইটা গোটেকেইটা ওয়ার এটা নিউট্রাল কেটা বাছনি করিম। এইটো ই হৈ গ'ল, আৰ্থিংটো হৈ গ'ল। অলপমান ওয়াৰ কাটি লৈছোঁ। এইটো এম চি বি বক্সটোত আৰ্থিং দিব লাগিব, এইটো কাৰণে এটা ওয়াৰ বাহিৰত কৰি দিলোঁ। ইপিনে স্ক্ৰু নাই, ইপিনে আছে। এইটো স্ক্ৰু দেখা পাই আছে, এই স্ক্ৰুটোক এইটোত লগাই দিম। চিলাই ললোঁ, মই লগাই দিছোঁ। এতিয়া ইয়াত ফেচ নিউট্ৰেল ভালকৈ গম নাপাব, কাৰণ গোটেইকেইটা ইয়াত এটা কালাৰেদি কৰা হৈ গৈছে। 6টা ৰুম 2.5 mm দি কিনে মেইন চাৰ্কিটটো টানিছোঁ আৰু ৰঙা ৰঙা দেখা পাই আছে। এইকেইটা 2.5 আছে, 1.5 আছে, কিছুমান 6টা 1.5 আছে। এইকেইটা ইনভাৰ্টাৰৰ কাৰণে লৈছোঁ আৰু এইকেইটা দেখা পাই আছে, এইকেইটা নিউট্ৰেল হয়, 6টা ৰুমৰে নিউট্ৰেল হয়। গোটেইকেইটা নিউট্ৰেলটো বাছনি কৰি ল'লোঁ। এতিয়া এই টেপ মাৰি লৈ আছোঁ, ড্রেসিং করাত ভাল হব, এইটো কারণে লৈছো টেপ মারি। আপুনি এইদরে ড্রেসিং করিব পারে, মই ইয়াত টেপ মারি লৈছো, আপুনি ইয়াতে ডাই ব্যবহার করিব পারে। ইয়াত এটা কাটি ললো, এটাতকৈ এটা ডাঙর ডাঙরকে কাটিব। এইটোতকৈ অলপ ডাঙৰ এইটো কাটিলোঁ, এইটোতকৈ ডাঙৰ এইটো, এইটোতকৈ ডাঙৰ এইটো, এইটোতকৈ ডাঙৰ এইটো, এইটোতকৈ ডাঙৰ এইটো, গোটেইকেইটা হৈ গ'ল। আৰ্থিংকেইটা প্ৰথমতে কৰি লৈছোঁ বাছনি, এতিয়া নিউট্ৰেলকেইটা কৰি আছোঁ। এতিয়া এটা এটাকে গোটেইকেইটা কানেক্টৰত লগাই দিম। এইটো চেংগেল লৈ এম চি বি বক্স হয়, চেংগেলে ডাবল ডোৰ নহয়। এটা আহে ডাবল ডোৰ, এইটো চেংগেল হয়, চেংগেল বক্স হয় এইটো। এইটো এইটোৱে এম চি বি বক্স। এটা নিউট্ৰেল লগালোঁ প্ৰথমতে, এইটো হ'ল এটা, ৱায়াৰটো কাটি কিনে ৱায়াৰটো মেৰাই লোৱা, মেৰাই ল'ব, মেৰাই লোৱাটো ভাল। এইটো আপুনি নাটটো যেতিয়া টাইট দিব তেতিয়া ভালকৈ টাইট হ'ব।
গোটেইকেইটা ওয়েৰ মেৰি ল'লোঁ, মাজত এটা এৰি থৈ দিলোঁ। এইটো আইচলেটৰ যোনটোত লগাম, এই আইচলেটৰপে এই এটা যে এৰি থৈ দিলোঁ এইটোত লগাই দিম মিনিউটেলটো। এতিয়া এই ডিপচিশ্যন বক্সত এইকেইটা লগাই দি আছোঁ কানেক্টৰত। এইটো বক্সৰূপে য'ত ছয়টা ৰুমৰূপে ছয়টা নিউটেলে আহিছে, ইয়াত কানেক্টৰ সাতটা নট আছে, সাতটা নটত ছয়টা লগাই দিলোঁ। যোনটো মাজৰ হয় সেইটোতে মেইন নিউটেলটো লগাই দিম আইচলেটৰূপে লৈ। আপোনালোকে শেষলৈ ভিডিঅ'টো চাব, আপোনালোকে কেনেকৈ এম চি বি বক্স ড্ৰেছিং কৰে ভিডিঅ'ত এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি ক'ব। হৈ গ'ল নিউটেল গোটেইকেইটা লগোৱা হৈ গ'ল কানেক্টৰত, অলপমান দীঘল হ'ল, একো নাই, গোটেইকেইটা হৈ গ'ল। আৰ্থিংটো হৈ গ'ল, নিউটেলটো হৈ গ'ল। এতিয়া ইনভাৰ্টাৰ, ইনভাৰ্টাৰৰ ৱায়াৰকেইটা এতিয়া বাছনি কৰিম। এইকেইটা ইনভাৰ্টাৰৰ হয়, আৰু এইটো হাতত লৈছিলোঁ, যিকেইটা থৈ দিলোঁ এইটো এটা এটা ৰুমৰ পৰা আহি গৈছে। এইটো মেইন চাৰ্কিট হয়, এইটো ফেচ হয় গোটেইকেইটা, আৰু যোনটো টেপ মাৰি আছোঁ ৰঙা, এইকেইটা ইনভাৰ্টাৰো হয় 1.5 mm-ৰ। গোটেইখিনি টেপ মাৰি ল'লোঁ, এতিয়াও টেপ মাৰি দিম গোটেইখিনি একেলগ কৰি কিনে গোটেইখিনি। ইয়াত টোটেল সাতটা আছে ৱায়াৰ, 1.5-ৰ ছয়টা আৰু 2.5-ৰ এটা। এইটো মেইন ইনভাৰ্টাৰ য'ত লাগিব তাৰ পৰা এটা আহি গৈছে, মেইন চাৰ্কিটৰ ইনভাৰ্টাৰৰ ইনভাৰ্টাৰৰ পৰা যোনটো ছাপ্লাই দিব সেইটো আহি কিনে এইটো ডিপচিশ্যন বক্সত আহিব। এই ডিপচিশ্যন বক্সৰ পৰা ছয়টা যে এটা এটা ৰুমৰ পৰা এটাকৈ ৱায়াৰ আহিছে, সেই গোটেইকেইটা মিলি কিনে একেলগত টেপ মাৰিছোঁ। আৰু এই কলা ৱায়াৰ দুটা দেখা পাই আছে, এই দুটা মেইন ৱায়াৰ হয়, এইকেইটা 4 mm-ৰ হয়। এই দুটা ভালকৈ টেপ মাৰি লওঁ, কাৰণ ইয়াত এটা কালাৰ ৱায়াৰে দি কিনে ৱায়াৰিং কৰা হৈ গৈছে। চাওক, এইটো দুটা কালাৰে দি কিনে কৰিলে আপুনি যেনেকৈ ইচ্ছা ড্ৰেছিং সেনেকৈ কৰিব পাৰিব, আপোনাৰ যিদৰে ভাল লাগে সেইদৰে কৰিব পাৰিব। মই যিদৰে কৰি আছোঁ, বেলেগ এটা ইলেক্ট্ৰিচিয়ান যদি আহে, আহি কিনে ইয়াত কাম কৰিব খোজে, সি আচান হ'ব, তাৰ সুবিধা হ'ব। ইয়াত মই ফেচ নিউটেলটো চিন মাৰি থৈ দিছিলোঁ, যোনটো মই কাটি দিলোঁ সেইটো নিউটেল হয়। এইটো মেৰে আছোঁ, এইটো নিউটেল হয়। আইচলেটৰত কানেক্ট কৰি দিম এতিয়া। আইচলেটৰৰ তলৰ কাঠৰ পৰা ইন কৰিম, যেতিয়াই কাম কৰিব আপোনালোকে লুজ নাৰাখিব, যিমানখিনি টাইট লোৱা লয় আইচলেটৰটোত এম চি বিত কানেক্টৰত সিমানখিনিলৈকে টাইট দিব, লুজ ক'তো নাৰাখিব। মই এইটো চাৰিওপিনে মেৰাই দিছিলোঁ, ওলাই আহিল, একো নহয়, এইটো লগাইখিনি দি দিম। মেইন চাৰ্কিটটো অলপ ডাঙৰকৈ ৰাখিছোঁ, দুটা মে এম চি বি বক্সত মেৰাই দিম। এইটো এটা এটা
রুমত এটা ফেন আছে, দুটা লাইট আছে, আর কোনবা এটা টিভি রুম, টিভি সুইচ বোর্ড আছে, দুটা সকেট। এইটো কারণে মেইন সার্কিটটা 2.5 দি দিছো, 1.5 দিলেও চলে। এতিয়া আপনি এইটো 2.5 দিছে, এতিয়া কোনোবা এইটো ভাড়া দিয়া হব, ভাড়া চলিব, মালিকে এইটোত ওয়ারিং করিব দিছে, যে কোনবা হিটার সিটার চলাব। এইটো কারণে এটাই সুইচ বোর্ড দিয়া গৈছে, তাতে হিটার সিটার চলাব পারিব। মই সকেটটো 16 এম্পিয়ারর দি দিছো গোটেইকেইটা রুমতে, 6 to 16 দুটাই থাকিব, দুটাই লগাব পারিব। এইটো 16 এম্পিয়ারের সকেট হয়, লগোৱা গৈছে। তাত পাৱাৰৰ বস্তু চলাব পাৰিব, 1.5 এ দি কৰিলেও কৰিব পাৰিলেহেঁতেন, কিন্তু কৰা নাই। কাৰণ এটা এটা ভাড়াটি আহিব, কিবা চলাব, কোনোবাই পানীৰ ঠাণ্ডাৰ দিন আহিলে হিটাৰ চলাব, এইটো কারণে 2.5 দিয়া গৈছে। আর একটু লং লাস্টিং হব, পিছক লগে ওয়্যারটো চেঞ্জ করিব নালাগে। ইকেটা মারি আছো, এটা এটা রুমের পে ফেস আহি গৈছে। ইকেটা গোটেইকেইটা রুমরে, 6টা রুমর 6টা ফেস আহিছে ইয়াত। গোটেইকেইটা মই কাটি কিনে মেরে পাস করে দি দিছো। এটা সরু আর একটা ডাঙর, তাতকে আর একটা ডাঙর, এনেকে মই মিলে মিলে কাটিছো, কাটিং করছো। এই সব আইসোলেটরটো আগতে লগাইল, আইসোলেটরটো লগোৱাৰ পিছত এসপি কেটে লগাম, 6টা এসপি আছে, এসপি এমসিবি এটা 16 এম্পিয়ার, দুটা 10 এম্পিয়ার, দুটা তিনিটা 6 এম্পিয়ার। আর একটা তলত ওয়ার দেখা পাই আছে, এইটাও তলত এটা এইটু করিডোর হয় যত এমসিবি বক্স আছে, ইয়াত একটা লাইট দিয়া গৈছে। এমসিবি বক্সর তলতে একটা সুইচর, সারি সারি সুইচ বোর্ড একটা লগাই দিছো, সিঙ্গেল একটা সুইচ থাকিব। এইটো কারণে তলত একটা ওয়ার দেখা পাই আছে, এইটো ফেজটো হয়। এইটো কানেক্ট করিম, কোনটোর লগত কানেক্ট করো, আগতে গোটেইকেইটা এমসিবি কানেক্ট করে লও, তারপর এই কোনটোর লগত কানেক্ট করি আপনাদেরকে দেখা পাব। আপনালোকে ভিডিওটো চাই কিনে যদি ভাল পাইছে লাইক করিব, শেয়ার করিব, আর চ্যানেলটো নতুন হলে সাবস্ক্রাইব করিব না পাহরিব। সাবস্ক্রাইব করাটো ফ্রি, আপনালোকে সাবস্ক্রাইব করিব লাগে। এইটো এমসিবিটো কাটি ললো গাঁতটো, কিয়নো এইটোত নাকাটাকে নুসুমায়, এই চাওক এইটোত কাটা নাই, এইটোত সোমোৱা নাই। যোনটোত কাটিং কৰিব সেইটোত ভালদৰে সোমাই যাব। এতিয়া মই এসপি কেইটা লগাম, প্ৰথম 6 এম্পিয়াৰৰ লগালো এটা, এতিয়া এইটো 16 এম্পিয়ারের হয়, এইটো 10 এম্পিয়ারের হয়,
এইটো 10 এম্পিয়াৰ দিছোঁ। যোনটো ৰুমত আছে সেইটো 3টা বোৰ্ড আছে, এটা টিভি বোৰ্ড আছে আৰু এটা লগতে কিচ্ছান আছে। সেইটোতো 3-4টা পইণ্ট আছে, এইটো কাৰণে এইটো 10 এম্পিয়াৰ দিছোঁ। এইটো দেখা পাইছে, এইটোও ছেম, এইটো 10 এম্পিয়াৰৰ হয় MCB। আৰু লাষ্ট এইটো হয় 6 এম্পিয়াৰৰ। গোটেইকেইটা কানেক্ট হৈ গ'ল। এতিয়া মই ৱায়াৰটো ভালকৈ দি দিওঁ। এছ পি এম চি বিৰ গোটেইকেইটা ওপৰতে কানেক্ট কৰা হৈ গ'ল। এতিয়া মই আইচলেটৰটো কানেক্ট কৰিছোঁ। মই কৈছিলোঁ তলত এটা বোৰ্ড আছে, সেই বোৰ্ডৰ পৰা এই ৱায়াৰটো লৈ আহিছোঁ। আপোনালোকক দেখাই আছোঁ বোৰ্ডটো। ইয়াত এটা ছুইচ হ'ব, এইটোত ছিংগল এটা ছুইচ থাকিব। এইটো কৰিডৰ হয় য'ত MCB বক্সটো মই লগাই দিছোঁ। এইটো দি অহা যোৱা বাট হয়। এই বাটতে এইটো এটা লাইট দিয়া গৈছে, এইটো কাৰণে 6 এম্পিয়াৰ MCB এইটোত দি দিলোঁ। মই এইদৰেই MCB বক্স ড্ৰেছিং কৰোঁ। আপোনালোকে কেনেকৈ ড্ৰেছিং কৰে তলত কমেণ্ট কৰি ক'ব। এইটো মই লগাইছোঁ, এইটো হয় ফেষ্ট, এইটো কাটি কিনে থৈ দিলোঁ। এতিয়া ওপৰত নিউট্ৰেলটো দিম, এইটো মই লগাই আছোঁ, এইটো নিউট্ৰেল হয়। আইচলেটৰৰ পৰা নিউট্ৰেলটো লগাই দিলোঁ, ৱায়াৰটো কাটি দিলোঁ। এতিয়া য'ত মই নিউট্ৰেল গোটেইকেইটা কানেক্ট কৰিছিলোঁ তাৰে মাজত এটা মই খালী ৰখা বুলি কৈছিলোঁ, স্ক্ৰুটো মই খুলি থৈ দিছিলোঁ, স্ক্ৰুটো মই লগাই দিলোঁ। এতিয়া সেই খালী থকা যোনটো এইটোতে লগাই দিলোঁ। ফ্ৰেমে দি দিলোঁ। কলা ৱায়াৰটো দেখা পাই আছে, এইটো 4 এমএমৰ হয়। এতিয়া এইটো 3 নম্বৰ, সেইটোতে দি দিলোঁ। এতিয়া এইটো 8টাৰে থাকি। মই কিয় কাটিছিলোঁ MCBৰ গাঁতকেইটা, এইটো সোমোৱাৰ কাৰণে। এই চাওঁ, এইটো সোমোৱা নাই, এইটো লুজ দিব লাগিব, এইটো লুজ দিব লাগিব। এইটো লুজ দিলে হৈ গ'ল, এতিয়া ভালকৈ সোমাই গ'ল। এতিয়া মই যদি এইটো কাটি MCBকেইটা কাটিং কৰি নিদিলোঁ হয় তেতিয়াহ'লে নৰ্মেল হয়হেঁতেন। এইটো মই প্ৰথমতে টাইট কৰিলোঁ, যোনটো আইচলেটৰৰ পৰা ফেচটো আনি কেনে MCBৰ তলত কানেক্ট কৰি দিলোঁ। যেতিয়া আপুনি এতিয়া যেতিয়া এইটো কানেক্ট কৰিব যে আইচলেটৰটো অফ কৰিব গোটেইকেইটা, MCB অন কৰা থাকিলে আপোনাৰ লাইন নাপায় আৰু সেইখিনি। আৰু যেতিয়া আপুনি MCB গোটেইকেইটা উঠাই দিব, আইচলেটৰটো অফ কৰি দিব, লাইন নাপায়। সেইটোত আপোনাৰ আইচলেটৰৰ তলত লাইন থাকিব, MCBকেইটাত লাইন নাথাকে। আজিলৈ কিনে ইমানেই। মই ভিডিঅ'টো সামৰি দিছোঁ, গোটেইকেইটা MCB অন কৰিছোঁ।